প্ৰথমতে কথাটো হ'ল যে মই আবেদন কৰা নাই মই আবেদন কৰিছোঁ নগাঁও লোকসভা সমষ্টিৰ কাৰণ মই নগাঁও লোকসভা সমষ্টিৰ এটা সমষ্টিৰ পৰা মই একেধাৰে পাঁচবাৰকৈ এইবাৰ প্ৰায় পঁচিছ বছৰৰ কাৰণে মই বিধায়ক হৈছোঁ আৰু সেই সমষ্টিটো এইবাৰ নগাঁও লোকসভা সমষ্টিৰ অন্তৰ্গত গতিকে মই তাত মই প্ৰাৰ্থিত্ব বিচাৰিছোঁ কিন্তু বিভিন্ন ক্ষেত্ৰত দেখা গৈছে যে মোৰ নামটো ধুবুৰী লোকসভাৰ কাৰণে উচ্চাৰিত হৈছে আৰু উচ্চাৰিত হোৱাৰ পাছত মই আপোনালোকে যদি চাই প্ৰতিবাৰে কৈ আছিলোঁ যে ধুবুৰীত মই প্ৰাৰ্থিত্ব প্ৰদান কৰা নাই কি কাৰণে ওলাইছে মই নাজানো কিন্তু আপোনালোকৰ দৰে আজি যেনেকৈ সুধিছে তেনেকৈ সুধোঁতে মই এদিন ক'লোঁ যে যদি মোক এ আই চি চি এ দিয়ে তেতিয়া মই হুকুমৰ গোলাম মই মানিবলৈ বাধ্য কথা সিমানেই তাৰ আগত তাৰ পাছত কেইবাজনীও কৈছে আপুনি কোৱাৰ দৰে সেই কথাখিনিও আপুনি আমি এড্ৰেছ কৰিব লাগিব যে স্থানীয় প্ৰাৰ্থী লাগে বিশেষকৈ আব্দুল খালেক এম পি ডাঙৰীয়া তেখেতে কৈছে যে স্থানীয় প্ৰাৰ্থী হ'লে প্ৰাৰ্থী হ'ব লাগে আমাৰ আব্দুল ৰছিদ মণ্ডল তেওঁ কৈছে যে স্থানীয় প্ৰাৰ্থী হ'ব লাগে আৰু ৱাজিদ চৌধুৰীও ক'ৰবাত কৈছে যে ৰকিবলিউচনক মই সমৰ্থন কৰোঁ কিন্তু স্থানীয় প্ৰাৰ্থীৰ এটা জোৰদাৰ আপোনাৰ এটা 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 আমাৰ সকলোৱে কয় গতিকে এই কথাটোত ময়ো ভাবিলোঁ যে এই কথাটো সন্মান জনোৱাটো ভাল কাৰ গতিকে মই ভাবিছোঁ যে ধুবুৰীত মোৰ নামটো যিটো উচ্চাৰণ উচ্চাৰিত হৈছে মোৰ নামটো এ আই চি চিত আছেনে নাই নাজানো কিন্তু এ আই চি চিত মোৰ এটা দায়িত্ব আছে মই কৈ দিম যে স্থানীয় প্ৰাৰ্থীক দিব লাগে ৱাজেদ আলী চৌধুৰী আছে আব্দুল খালেক আছে শক্তিশালী প্ৰাৰ্থী আছে তেওঁলোকক দিবৰ কাৰণে কৈ দিম গতিকে মই তাত যে এই ক্ষেত্ৰত স্থানীয় নহয় সেই কথাটো মই জনাই দিম আৰু মই যে প্ৰাৰ্থিত্ব বিচৰা নাই সেই কথাটো জনাই দিম আৰু বৰ্তমান যি যে এইখিনিকে লৈ মোৰ তিৰোতা মোৰ ল'ৰাক লৈও বিভিন্ন ধৰণৰ বা বাতৰি হৈছে এই কথা বতৰাবিলাকৰ কাৰণে মই কৈছোঁ যে ধুবুৰীত মই এপ্লাইও কৰা নাছিলোঁ মই নগাঁৱত এপ্লাই কৰিছিলোঁ যদি নগাঁৱত মোক বিবেচিত হয় হ'ব কাৰণ তাত এটা মই সৰুৰ পৰা খেলি ধূলি ডাঙৰ দীঘল হৈছোঁ তাত সামাজিক সাংস্কৃতিক বিভিন্ন দিশৰ লগত মই জড়িত গতিকে এই কথাখিনি মই এ আই চি চিকো মই জনাই দিম যে ইয়াত স্থানীয় পাৰ্টি হিচাপে যিটো জোৰ হৈছে সেইটো এই আব্দুল খালেক ডাঙৰীয়া ৰূচিত মণ্ডল ডাঙৰীয়া গতিকে হেকাচোৰাকৈ ৱাজাজেদলী চৌধুৰী ডাঙৰীয়া তেখেতসকলক সেই কথাটো অকণমান গুৰুত্ব দিব লাগে ময়ো সেই ক্ষেত্ৰত সন্মত আৰু মই যিহেতু নগাঁৱৰ স্থানীয় গতিকে মোৰ কথাটো যদি বিবেচিতা কৰে কৰিব যদি নকৰে মোৰ কোনো আপত্তি নাই কাৰণ মই বিধায়ক হৈয়ে আছোঁ মই পাৰ্টিত থাকি সেইধৰণে মোৰ যিটো ছাৰ্ভিচ বিচাৰে সেইটো মই কৰি যাম আপোনালোকে পকাই পকাই কৈছে মই এইটো মোৰ বিভিন্ন টকশ্বটো মই বুজাব পৰা নাই যেনেকৈ আব্দুল খালেক এতিয়া আপোনালোকে বৰপেটা সমষ্টিৰ বুলি নকয় বৰপেটাৰ কয় জানো নকয় নহয় তেওঁক কয় যে তেওঁৰ ঘৰটো ধুবুৰীত আছে ঠিক তেনেকৈ মোৰ সমষ্টিটো নগাঁও সমষ্টিৰ ভিতৰত আমাৰ এতিয়া দামবিলাকে সেইটো হৈছে এতিয়া কাজিৰঙা সমষ্টি বুলি কৈছে কাজিৰঙা সমষ্টি বুলি আগতে আছিল জানো কাজিৰঙা সমষ্টিৰ কেইবাটাও নগাঁও লোকসভাৰ পৰা গৈছে আকৌ কলিয়াবৰ লোকসভাৰ পৰাও বহু সমষ্টি কাজিৰঙালৈ গৈছে কাজ আমাৰ কলিয়াবৰৰ বহু নগাঁৱত পৰিছে আৰু নগাঁও কেইটামান নগাঁৱত পৰিছে গতিকে নগাঁও কলিয়াবৰ কলিয়াবৰৰ যিজন সংঘ সাংসদ কাজিৰঙা এতিয়া যিটো নাম কৈছে তেওঁ তাৰ স্থানীয় নগাঁওজনো তাৰ বৰ্তমানৰ ছিটিং তেওঁ চিটিং এওঁ চিটিং আৰু মই তাৰ এজন বিধায়ক আৰু মই তাৰ স্থানীয় লোক গতিকে মই বিচাৰিছোঁ সেইটো কথা নহয় যে আমিতো বিচাৰিব পাৰোঁ তেনেকৈ